হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অল্টাৰনেটিভ ব্লগলৈ। আশা কৰিছোঁ আজি ব্লগটো চাই ভাল পাব। আজি যিহেতু প্ৰথম ৰমজান মাহৰ প্ৰথম ৰোজা আৰু এতিয়া চেহেৰি হৈ গ'ল, এতিয়া মানে আজি ৰাতিপুৱাতে মই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। তো দিনটো আমি ৰোজাত কেনেকৈ থাকোঁ, ঘৰত কেনেকৈ কি তৈয়াৰী কৰোঁ, সেয়া সকলো আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তো চাই যাব ভিডিঅ'টো শেষলৈকে, কাৰণ আজি ৰোজাৰ বুলি ক'লে মনটো বহুত পবিত্ৰ লাগে, নহয়নে? বহুত পবিত্ৰ আমাৰ এই ৰোজা মাহটো। বহুত কিছুমান কথাৰ পৰা আমি আঁতৰত থাকোঁ, যেনে লোভ মোহ, কাম ক্ৰোধ, এনেকুৱাবিলাক বস্তুৰ পৰা সদায় আমি আঁতৰত থাকোঁ। এই মাহটো বহুত পবিত্ৰ লাগে। কোৰাণ পাঠ কৰা হয় ঘৰত আৰু ইফতাৰী তৈয়াৰী কৰা হয়, সেয়া সকলো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কিন্তু এটা কথা, মই আজি প্ৰথম ৰমজানৰ মানে প্ৰথম ৰোজাটো মই ৰাখিব নোৱাৰিলোঁ, কাৰণ মাইকী মানুহৰ বহুত সুবিধা অসুবিধা কথা থাকে ন, আৰু সেইবাবে মই ৰাখিব নোৱাৰিলোঁ। পাছৰকেইটা ৰাখিবলৈ চেষ্টা কৰিম। আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তেনেহ'লে। ব'লক ৰাতিপুৱাতে এয়া গা চা ধুই মেলি ৰেডি হৈ ল'লোঁ, চুলি তেতিয়া আছে পূৰা, কাৰণ এই মাহটোত আমি একদম সম্পূৰ্ণ পবিত্ৰ হৈ থাকিব লাগে। ভালকৈ গা চা বা নিজক পবিত্ৰ কৰি নৰখাকৈ আমি একো কামেই কৰিব নোৱাৰোঁ। সেই গা চা ধুই ৰেডি হৈ ল'লোঁ। এতিয়া মই একাপ চাহ খাই লওঁ, তাৰপিছত বাকী কামখিনি কৰিম, কাৰণ মোৰ পাৰ্লাৰো যাব লাগিব ন, তাৰ আগতে কিছুমান কাম কৰি থৈ যাব লাগিব, কাৰণ ঘৰত তেনেকৈ আৰু বিশেষ মানুহ নাই যে বেলেগ ইফতাৰীৰ কাৰণে কিবাকিবি কৰিব পাৰিব। মই যিহেতু পাৰ্লাৰ পৰা সোনকালে আহিব লাগিব ইফতাৰী তৈয়াৰী কৰিবলৈ, তাৰ আগতে মই কি কি কৰোঁ সেয়াও আপোনালোকক দেখাম। আকৌ দোকানৰ পৰা মানে পাৰ্লাৰ পৰা আহি পেলাই আকৌ কি কি ইফতাৰী কাৰণে তৈয়াৰী কৰিম, সেয়াও আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষলৈকে চাই যাব। ইফতাৰী খানা বুলি ক'লে প্ৰথমতে সদায় বুট, পকৰী আৰু খেজুৰ, এই তিনিটা বস্তু থাকে ন। সেই মই বুট কেইটামান তিয়াই লৈছোঁ, প্ৰথম আৰম্ভণি বুটৰ পৰাই কৰিছোঁ দেই। আজি বতৰটো খুবেই বেয়া, একদম বাহিৰত পূৰা বৰষুণ দি আছে, ঠাণ্ডা চবফালে। এইকেইদিন কি হৈছে জানো, ইমান বৰষুণ দি আছে, একদম কিবা লাগি গৈছেগৈ আৰু একেবাৰে একেৰাহে দি থাকিলে কিবা ভাল নালাগে ন, একদম দিয়ে আছে বৰষুণ, মানে দি পেলাই এৰি দিলে ভাল লাগে। আৰু এতিয়া আমাৰ ৰোজা ৰখা মানুহবোৰ চব পূৰা বিচনাত শুই আছে চব, আৰু মই উঠি এতিয়া দৌৰাদৌৰি কামখিনি কৰি লৈছোঁ, কাৰণ আকৌ যাবলগীয়া হ'ব। তাৰ আগতে অলপমান যদি কামখিনি আগবঢ়াই থৈ যাব পাৰোঁ ভাল লাগিব, আহি পেলাই তেতিয়া কৰিবলৈ অকণমান সময় হ'ব। তো এতিয়া মই ভাবিছোঁ আজি কোফটা কেইটামান বনাম, কোফটা কেইটা অকণমান কামখিনি আগবঢ়াই থৈ যাওঁ, তো আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, চাই যাব। কোফটা বনাবৰ বাবে এয়া মই লৈ লৈছোঁ মাংস, আপুনি ইয়াতে যিকোনো মাংস ব্যৱহাৰ কৰিব পাৰে, যিবিলাক আমি খাওঁ যেনে মটন, চিকেন, বিফ, এনেকুৱা ধৰণৰ মাংস লৈ ল'ব পাৰে। মই ইয়াতে মটন লৈ লৈছোঁ, মটনখিনি সৰু সৰুকৈ কাটি এটা পিঁয়াজৰ সৈতে মিক্সিত মিহিকৈ এয়া মাৰি লৈছোঁ। ইয়াত বনলেছ চিকেন হওক মটন হওক আপুনি বনলেছেই ল'ব। এয়া আদা নহৰু পেষ্ট এক চামুচকৈ মই ইয়াতে দি দিছোঁ, আৰু দি দিছোঁ জিৰা গুড়ি, ধনিয়া গুড়ি আধা চামুচকৈ দিছোঁ, ৰং জলকীয়া গুড়ি আধা চামুচ, আৰু কালাৰ হ'বৰ বাবে এয়া দি দিছোঁ আধা চামুচ ৰঙৰ গুড়া, আৰু এয়া গৰম মচলা আধা চামুচ, হালধি আধা চামুচ, নিমখ সোৱাদ অনুযায়ী দিব, বেছি নিমখ হ'লেও ভাল নালাগে, সেয়ে নিমখ সোৱাদ অনুযায়ী দিব। আৰু এই গোটেইখিনি মই ধুনীয়াকৈ হাতেৰে মিহলাই ল'ম। এতিয়া ইফতাৰী বুলি ক'লে এটা ৰেচিপি দিলে ভাল হ'ব বুলি ভাবিয়ে মই সেয়ে আপোনালোকক কোফটাৰ ৰেচিপি এটাকে আগবঢ়ালোঁ আজি। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ গোল গোলকৈ, আপোনালোকে যিকোনো চেপতে দিব পাৰে, মই গোল গোল আকাৰত দি লৈছোঁ। এনেকৈ গোটেইকেইটা কোফটা মই এতিয়া বনাই ল'ম। এয়া মোৰ গোটেইকেইটা কোফটা ৰেডি হৈ গ'ল। অকণমান কোমল কোমল নিচিনা লাগিছে, কিন্তু একো নাই। এতিয়া মই এইখিনি ফ্ৰিজত ৰাখি থৈ যাম, দোকানৰ পৰা আহি পেলাইহে মই হেৰি কৰিম। এয়া আমাৰ এইফালে কোৰাণ পঢ়ি আছে, যিহেতু মই এতিয়া একেবাৰে আবেলিহে আপোনালোকক লগ পাইছোঁহি, অথনি মানে দৌৰাদৌৰিকৈ পাৰ্লাৰলৈ গুচি যাবলগা হ'ল, তো ভিডিঅ' আধাতে থাকি গ'ল, আৰু এতিয়া আহি পাইছোঁহি। এতিয়া ভাবিছোঁ অথনি কোফটাকেইটা যিহেতু মানে এনেকৈ বনাই থৈহে গ'লোঁ ভজা নহ'লে, এতিয়া সেইকেইটা ভাজি লওঁ। এইকেইটা চাওক ফ্ৰিজত তেনেদৰে থৈ গৈছিলোঁ, আৰু এতিয়া সেইকেইটা ফ্ৰাই কৰি লওঁ।
আজি কপ্তা কেইটা মই বেলেগ এটা ষ্টাইলত বনাম, মানে মই ৱাহিদাস ব্লগ বুলি কয় এটা চেনেল আছে, তো তাত ৱাহিদাস বাই মানে বনাইছিলে কপ্তা কেইটা বেলেগ এটা ষ্টাইলত, তো সেইটো ষ্টাইলত মই বনাই চাইছিলোঁ, ইমান ভাল লাগিলে খাবলৈ, তো ভাবিছোঁ আজি আপোনালোকৰ লগতো সেইটো ৰেচিপি শ্বেয়াৰ কৰোঁ, তো সেইধৰণে ভাজিবলৈ চেষ্টা কৰিছোঁ, তো চাবচোন ভিডিঅ'টো। আমি সাধাৰণতে কোফটা এটা এটাকৈহে ভাজোঁ নহয়নে, আজি মই গোটেইখিনি কোফটা একেলগে ভাজিম, সেইবাবে মই এয়া গেছত উঠাই দিছোঁ এটা চচপেন আৰু দি দিছোঁ অকণমান সৰিয়হৰ তেল, বহুত বেছি তেল ইয়াত মই ইউজ কৰা নাই, চাওক এয়া মোৰ তেল প্ৰায় ৰেডি হৈ গৈছে, গৰম হৈ গৈছে, এতিয়া মই কি কৰিলোঁ দেখিলেনে, গেছটো অফ কৰি দিলোঁ আৰু এতিয়া ইয়াতে মই গোটেইকেইটা কোফটা একদম ধুনীয়াকৈ এটা এটাকৈ দি দিম। ৱাহিদা বাৰ ব্লগটো চাই মই সঁচাকৈ বহুত ভাল লাগিছিলে, সেয়ে বনাই চাইছিলোঁ, খুব ধুনীয়া হৈছিলে আৰু এতিয়া মই ভাবিছোঁ আপোনালোকৰ লগতো এইটো ৰেচিপি শ্বেয়াৰ কৰোঁ, খাবলৈ খুব জুচি হয়, খুব ধুনীয়া এটা ষ্টাইল, মানে কোফটা মই ইভাগে বহুত কোফটা বনাইছোঁ কিন্তু এইটো ষ্টাইলত বনোৱা নাছিলোঁ, খুব ভাল লাগে, আপোনালোকেও ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগে। আৰু এতিয়া মই চচপেনৰ ঢাকনখন লগাই দিছোঁ আৰু এতিয়া পুনৰ মই গেছটো জ্বলাই একেবাৰে চিমত দি দিম, চিমত দি 10 মিনিট মই একেবাৰে ঢাকোন নগুচোৱাকৈ দি থ'ম। আৰু এইফালে আম্মাই ধুনীয়াকৈ কোৰাণ পঢ়ি আছে, আজি মানে শোয়েব আৰু এখেতে আৰু আম্মা তিনিজনীৰ ৰোজা ৰাখিছে, তো এতিয়া আম্মাই কোৰাণ পঢ়ি আছে আৰু মই ভাবিলোঁ আটাখিনি মঠি লওঁ, এতিয়া এয়া আটাখিনিও মঠিবলৈ বাবে এয়া পানী গৰম দি দিছোঁ, আটাখিনি মঠি লওঁ নহ'লে দেৰিয়ে হৈ যাবগৈ, এইফালে কোফটাকেইটা প্ৰায় 10 মিনিটমান হ'বলৈ হৈছেগৈ আৰু এয়া চাওক কিমান ৰস ওলাইছে দেখিছেনে। পুনৰ ঢাকোনখন লগাই মই অলপ সময় সিজিবলৈ দিম, এতিয়া প্ৰায় হৈছেগৈ, মই এতিয়া গেছটো অফ কৰি দিম আৰু এতিয়া চাব দেই, এতিয়া মই কি কৰিম চাব, এনেদৰে এখন কাপোৰ লৈ চচটোত ধুনীয়াকৈ দি লাহে লাহে জোকাৰি দিব, মানে ভাগি যাব বুলি ভয় নাখাব, একো নহয়, ধুনীয়াকৈ তল ওপৰ হৈ যাব কোফটাকেইটা, বেলেগকৈ হাতা দি লৰাব নালাগে, এনেদৰেই হৈ যায়, এয়া চাওক গোটেইখন ধোঁৱা ধোঁৱা হৈ গৈছে আৰু এয়া চাওক কিমান ৰস ওলাইছে দেখিছেনে, কোফটাকেইটা তল ওপৰ হৈ গ'ল। এতিয়া মই আকৌ 10 মিনিট সিজিবলৈ দিম, কাৰণ মই আজিয়ে খাম ন, সেই ইফতাৰত দিব লাগিব, সেইবাবে আজিয়ে মই শুৱাব লাগিব, যদি আপোনালোকে ভাবে আজি নাখাওঁ তেনেহ'লে কোনো কথা নাই, ইমানটো ষ্টেজতে ধুনীয়াকৈ ঠাণ্ডা কৰি ফ্ৰিজত ৰাখি দিব পাৰিব, যেতিয়া খায় তেতিয়া আকৌ ধুনীয়াকৈ অলপ দি ল'ব গেছত। পুনৰ ঢাকনখন গুচাই মই চাই ল'ম, এয়া চাওক প্ৰায় কোফটা মোৰ ৰেডি হৈ গৈছে, দেখিছেনে কিমান ধুনীয়াকৈ তেল ফুটি আছে, আৰু এনেকৈও থৈ দিব পাৰি যেতিয়া খাবৰ সময় হয়, তেতিয়া অকণমান কেৰাহী এখনত দি পেলাই গৰমাই ল'লে তেলখিনি এক্সট্ৰা তেলখিনি ওলাই যায় আৰু খুব ধুনীয়া হয়, কুৰকুৰি হয়, কিন্তু মই এতিয়াই আচলতে ইফতাৰত দিম যে, সেয়ে মই অকণমান ৰঙা হোৱাকৈ একেকোবেই কৰি ল'ম। এয়া চাওক মোৰ কোফটা প্ৰায় ৰেডি হৈ গৈছে, খাবলৈ খুব টেষ্টি হয় এনেদৰে, আৰু এয়া আমাৰ ইফতাৰী খানা উলিয়াই ৰেডি হৈ গ'ল, ইফতাৰ কৰা সময় হৈছে, এয়া চুৱে বাৰু আমাৰ ধুনীয়াকৈ দোৱা পঢ়ি আছে, প্ৰায় সময় হৈ গ'ল। প্ৰথম ৰমজানৰ ব্লগটো এনেদৰেই সমাপ্ত কৰিলোঁ, আপোনালোক সকলোৱে দোৱা কৰিব যাতে আমি সকলোৱে সুস্বাস্থ্যৰে 30টা ৰোজা পালন কৰিব পাৰোঁ, আপোনালোকলৈ দোৱা কৰিম সকলোৱে যেন ভালেৰে দিনকেইটা পাৰ কৰে।